ইতিমধ্যে বিভিন্ন বাতৰি কাকতত ইলেক্ট্ৰিক মিডিয়া আৰু ছ'চিয়েল মিডিয়াত দেখিবলৈ পাইছোঁ যে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য হিমু ৰাজবংশী মুম্বাইৰ পুলিচে আহি আটক কৰি তেওঁক মুম্বাইলৈ লৈ গৈছে বুলি আৰু এই খবৰ আমি লাভ কৰাৰ পিছত আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা আমি যেতিয়া এই বিষয়ে জানিবৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ আৰু সেই সময়তে তেওঁলোকৰ পৰিয়ালৰ তৰফৰ পৰা আমাক এই বিষয়ে অৱগত কৰিছিলে যে হিমু ৰাজবংশীক মুম্বাইৰ পৰা অহা পুলিচে আটক কৰি থানালৈ লৈ গৈছে আৰু তেওঁক সোধপোছৰ কাৰণে লৈ যোৱা বুলি আমি গম পাইছিলোঁ কিন্তু পৰৱৰ্তী পৰ্যায়ত তেওঁক সোধপোছৰ কাৰণে লৈ গৈছে নে আটক কৰিছে গোটেই বিষয়বস্তুটো যিহেতুকে অসম চৰকাৰৰ তৰফৰ পৰা কৰা হোৱা নাই গোটেই বিষয়বস্তুটো যিহেতুকে মুম্বাই আৰক্ষী প্ৰশাসনে কৰি আছে বুলি আমাক অৱগত কৰিছে আৰু এই বিষয়ে আমি আমাৰ বঙাইগাঁও জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ৰ সৈতে আমি আলোচনা কৰিছিলোঁ আৰু তেওঁ আমাক অৱগত কৰা মতে যে তেওঁ গোটেই বিষয়বস্তুটো বিতংভাৱে জনা নাই গতিকে তেওঁৰ তৰফৰ পৰা জনাৰ কাৰণে চিঠি লিখিব বুলি কৈছে আৰু আমি জানিছোঁ যে তেওঁক একমাহ আগতে এখন নটিচ প্ৰেৰণ কৰিছিল সেই নটিচৰ ওপৰত তেওঁ কোনো ধৰণৰ প্ৰত্যুত্তৰ নিদিয়াৰ কাৰণে আজি মুম্বাই আৰক্ষীয়ে আহি তেওঁক আটক কৰি লৈ গৈছে বুলি আমি এইখিনি জানো আৰু আমি পিছত গম পালোঁ যে এই ক্ষেত্ৰত যিহেতুকে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদখনৰ নাম বদনাম কৰা বা কমতাপুৰ স্বায়ত্তশাসিত পৰিষদখনৰ ওপৰত যিহেতুকে এনেকুৱা ধৰণৰ এটা অভিযোগ আহি পৰিছে আৰু সেইকাৰণে আজি আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ এখন সাধাৰণ সভা আহ্বান কৰি এই সাধাৰণ সভাৰ জৰিয়তে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু এটা কথা আজি কঠোৰভাৱে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে ইমান দিনে আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত যদিও চিফ হিচাপে দায়িত্ব থাকে তথাপিও আমি যিহেতুকে আমাৰ এই কমতাপুৰ স্বায়ত্তশাসিত পৰিষদখন সকলোৱে মিলিজুলি চলাব বিচাৰিছোঁ আৰু সকলোৰে উমৈহতীয়া সিদ্ধান্তৰ মৰ্মে মই কাৰ্যবাহী মুখ্য কাৰ্যবাহী পৰিষদ হিচাপে মই দায়িত্ব গ্ৰহণ কৰি মই সিদ্ধান্তবিলাক লৈ আহিছোঁ আৰু সেই অনুসৰিয়ে আজি অভিয়াপুৰীস্থিত মহকুমাধি বুদ্ধি কাৰ্যালয়ৰ সভাকক্ষত আজি সাধাৰণ সভাৰ জৰিয়তে আমাৰ যিহেতুকে হিমু ৰাজবংশী ডাঙৰীয়াক ভুৱা ৱাৰ্ডাৰ নামত যিধৰণে আজি তেওঁক কৰায়ত্ব কৰিছে আৰু সেই ক্ষেত্ৰত আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ আজি সাধাৰণ সভাৰ জৰিয়তে তেওঁক নিলম্বিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যেতিয়ালৈকে তেওঁ নিৰ্দোষী সাব্যস্ত নহয় তেতিয়ালৈকে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত অন্তৰ্ভুক্ত হ'ব নোৱাৰিব বুলি আজি আমি সিদ্ধান্ত গ্ৰহণ কৰি এই সিদ্ধান্ত আমি অসম চৰকাৰলৈ প্ৰেৰণ কৰিম আৰু আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যদি আৰু কোনোবা এই ক্ষেত্ৰত জড়িত থাকে তেতিয়াহ'লে কোনো ধৰণৰ সাধাৰণ সভা অনুষ্ঠিত নকৰাকৈ মুখ্য কাৰ্যবাহী পৰিষদ হিচাপে মোৰ ওপৰত দায়িত্ব অৰ্পণ কৰিছে তাৎক্ষণিকভাৱে নিলম্বিত কৰাৰ কাৰণে আৰু ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আৰু গতিকে আমি কৈছোঁ যে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ নামত যিসকলে আজিলৈকে ভুৱা ৱাক অৰ্ডাৰ দিয়াৰ নামত জড়িত আছে তেওঁলোকক অচিৰেই কৰায়ত্ব কৰি উপযুক্ত শাস্তি প্ৰদান কৰাৰ কাৰণে আমি দাবী জনাই আহিছোঁ আৰু তাৰ বিনিময়ত আজিৰ তাৰিখত কোনোবা জড়িত আছে নাই আমি নাজানো এই আইনে বা তদন্তত ওলাব কিন্তু আজি সেই কথাটো আমি কোৱাৰ পিছতো একাংশই যিদৰে আমাক আজি তুচ্ছ তাৎচল্য কৰিব বিচাৰিছে আমি স্পষ্টভাৱে কৈছোঁ যে আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত থকালৈকে কেতিয়াও আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত আমি দুৰ্নাম বদনাম আমি সহ্য নকৰোঁ যোনে এই ধৰণৰ কাৰ্যত লিপ্ত থাকিব তেওঁৰ প্ৰতি আমি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিম আৰু সেই অনুসৰি আজি আমি আমাৰ এই ধৰণৰ মিটিঙৰ জৰিয়তে আমি হিমু ৰাজবংশী ডাঙৰীয়াক আমি নিলম্বিত কৰাৰ কাৰণে আমি বাধ্য হৈ পৰিছোঁ।